বহাগ মানেই সুকীয়া অনুভৱ। গছত কুঁহিপাত, নদীত ন পানী, বহাগ অহাৰ বতৰা পাই কোমল কুঁহিপাতৰ আঁৰত বহি কুলিজনীয়ে উতনুৱা কৰে নাচনীৰ মন। আইতাৰ বৰপেৰা খুলি ৰিহাখন উলিয়াই নাচনীয়ে নাচিবলৈ সাজি কাচি ওলায়। এইবাৰ কুলি কেতেকী অহাই নাই, কিন্তু ঢোলৰ গুমগুমনি উঠিলেই, কাৰণ এইবাৰ ৰজাঘৰৰ পৃষ্ঠপোষকতাত বিশ্বত জিলিকিব বাপুতি সাহোন ৰঙালী বিহু। এয়া তিয়কৰ দৃশ্য। 14 এপ্ৰিলত সৰু সজাইত আয়োজন কৰা 11,000 নাচনীয়ে একেলগে নাচি গ্ৰিনিজ বুক অফ ৰেকৰ্ডত নাম সন্নিৱিষ্ট কৰিবলৈ চৰকাৰে লোৱা পদক্ষেপৰ বাবে প্ৰস্তুতিৰ দৃশ্য। ঢোলৰ গুমগুমনিত ৰজন জনাইছে চৌপা, কঁকাল ঘূৰাই নাচিছে নাচনীয়ে। হেঁপাহৰ ৰঙালী বিহুক লৈ চৰকাৰে হাতত লোৱা এনে পদক্ষেপক একেমুখে প্ৰশংসা কৰিছে সকলোৱে। উল্লেখ্য যে দেশৰ প্ৰধানমন্ত্ৰীও সাক্ষী হ'বলগীয়া তথা সৰু সজাই খেলপথাৰত আয়োজিত এই বৃহৎ অনুষ্ঠানৰ বাবে এতিয়া এনেদৰে প্ৰতিখন জিলাতে চলিছে বাছনি প্ৰক্ৰিয়া আৰু প্ৰশিক্ষণ। যোৰহাট জিলাৰ পৰা মুঠ 800 গৰাকী নাচনী বিহুৱাই এক ৰেকৰ্ডত অংশগ্ৰহণ কৰিব। ইতিমধ্যে তিয়কৰ পৰাই প্ৰায় 200 শতাধিক বিহুৱা বিহুৱতী নিৰ্বাচিত কৰাৰ ব্যৱস্থা কৰিছে প্ৰশিক্ষকসকলে। অসম চৰকাৰৰ উদ্যোগত যি আমাৰ গিনিজ ৱৰ্ল্ড বুক ৰেকৰ্ডছৰ কাৰণে আমাৰ যি আয়োজন কৰা হৈছে অহা আগন্তুক ৰঙালী বিহুত আমাৰ 11,000 গৰাকীকে আমি বিহু নাচোৱাতিক আমি তাত নচুৱাম। আমি গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত আমি অন্তৰ্ভুক্ত কাৰণে আৰু তাৰ পৰাপক্ষত আমাৰ যোৰহাট জিলাৰ আমাৰ ট'টেল আমাৰ 800 গৰাকী আমি নাচনী আৰু আমাৰ ঢুলীয়া পেপুৱা সকলোকে আমি ইয়াত আমাৰ যোৰহাট জিলাৰ 800 গৰাকী শিকাইছিলে। তাৰে আমাৰ তিয়ক সমষ্টিত 200 গৰাকী আমাৰ প্ৰতিযোগী কামাক ইয়াত অন্তৰ্ভুক্ত কৰিবলৈ কাৰণে আমাৰ আমি যোজনা চলাইছোঁ। তাৰ বাবে আজি অডিশ্যন ছিলেকশ্যন হৈছে আৰু এই ছিলেকশ্যন আমাৰ ৰাজচক্ৰ তিয়ক ৰাজচক্ৰ মানে ছাৰৰ তত্ত্বাৱধানত আমাৰ এই লগতে যি আমাৰ যি মাষ্টাৰ গাইড আৰু যোৰ মাষ্টাৰ ট্ৰেইনাৰসকল আছে তেওঁলোকৰ যৌথ পৰিচালনাত আজি এইটো সুকলমে আমাৰ এতিয়ালৈকে আয়োজন চলি আছে। আপুনি দেখিছেই চাগে, হয়তো চাগে তেওঁলোকে যথেষ্টভাৱে বেটছ বাই বেটছ তেওঁলোকে প্ৰিপেৰেশ্যন কৰি আছে আৰু তেওঁলোকৰ অডিশ্যন হৈ আছে। আৰু আমাৰ ফালৰ পৰা এয়াই আপোনালোকৰ আহ্বান যে এই অনুষ্ঠানটি এই যি আমাৰ কাৰ্যকলাপ আমাৰ আমি আগবঢ়াই যাম তাৰ কাৰণে আমি সুকলমে যেন পাৰ হৈ যায় তাৰ কাৰণে আপোনালোকে যেন আমাৰ সহায় সহযোগিতা কৰে।